আমাৰ চেনেললৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টো মই এতিয়াৰ পৰা আৰম্ভ কৰিবলৈ লৈছোঁ। এতিয়া 9:30 বাজিছে আৰু এতিয়া মই ভাত পানী মানে গা মূৰ ধুই লৈ ভাত পানী বনাবলৈ লৈছোঁ। আজি আমি মেলা চাবলৈ বুলি যাম আৰু আপোনালোকক আগতে কৈ থৈছিলোঁ যে আপোনালোককো দেখুৱাম আমাৰ লগতে, আৰু সেইকাৰণে আজি ভাবিলোঁ সোনকালৰ পৰা ভিডিঅ'টো মানে আৰম্ভ কৰি দিওঁ। আমাৰ আজি আলহী অহা কথা আছে, ভাত খোৱা কামত তাৰ কাৰণে ভাত পানী বনাই আছোঁ। ইয়াৰ গা মূৰ ধুইছিলোঁ, শুকোৱা নাছিলে কাৰণে এনেকৈ মানে পানীটো মুৰিখন কাপোৰখন লগাই থৈছোঁ। ধৰক তেনেহ'লে মই আজি কি কি বনাইছোঁ আপোনালোকক দেখুৱাওঁ অকণমান। আৰু এইফালে মই মাংসখিনি ধুই মেলি থৈ দিছোঁ, আৰু ইয়াৰ পৰা মই যিখিনিত হাৰ্দি কম আছে সেইখিনি উলিয়াই লৈ এটা পাত্ৰত নিমখ দি বইল কৰি লৈছোঁ। আৰু তাৰ পাছতে মই খৰিকাত দি ইয়াক গেছতে পুৰি দিছোঁ। ইয়া চাওক ধুনীয়াকৈ ৰঙা হৈ সিজি আহিছে, যিহেতু আগত সিজাই আছে। মাংস হৈ গ'ল আৰু এইফালে লৈছোঁ ধনিয়া পাত, আৰু লৈছোঁ পিঁয়াজ দুটা, টেঙা লৈছোঁ, তাৰপাছত ইয়াৰ লৈছোঁ জলকীয়া। এতিয়া মই মানে মাংসখিনি সৰু সৰুকৈ টুকুৰা টুকুৰ কৰি ল'লোঁ, আৰু ধনিয়া পিঁয়াজ জলকীয়া আটাইখিনি কাটি ল'লোঁ। এইখিনি চাওক মোৰ মানে চালাড ৰেডি হৈ গ'ল। সকলোৱে এতিয়া লৰালৰিকৈ একদম চব ঘৰা ঘৰিহে হৈছে আৰু অথনি নুশুকালে কাৰণে একদম মাথাটো অকণ বিষ বিষ হৈ আছে, কাৰণে চুলিখিনি মেলি থৈছোঁ বাৰু, শুকোৱা নাই এতিয়া, তেনেকৈ বান্ধি থ'লোঁ আলহী অহাৰ কাৰণে, আৰু এতিয়া মাথাটো বিষ হৈ আছে। আৰু বাহিৰত মই অকণমান দেখাই আহিছোঁ বৰষুণ হৈ আছে, মতে ৰুম পোৱা আহি 15 মিনিটমানৰ পিছতে ইমান মানে বৰষুণ আহিলে, একদম কলা মলা কৰি আনিছিলে, কাৰণে আমি মেলা নেপালোঁগৈ আৰু আধা মানে হেৰি পাই গুচি আহিলোঁ আধা ৰাস্তা পাই। একদম দেখাই দিছোঁ বতৰটো কেনেকুৱা বেয়া কৰিছে। খিৰিকীৰে অকণমান আপোনালোকক দেখুৱাই দিছোঁ। ভিডিঅ'টো দীঘল নকৰোঁ, আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। যদি চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আজিলৈ আহিছোঁ, বাই বাই।